হেল্ল' এভৰি ওৱান আ ভেৰি ভেৰি হেপী গুড মৰ্ণিং টু অল অফ ইউ আৰু আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে বুলি আৰু এয়া চাওকচোন আজি আন্ধাৰ আৰু পোহৰৰ মাজত ইমান ধুনীয়া এডাল সোণালী ৰেখা হৈ আছে নহয় কাৰণে মানে লগ গাল লগ ফোনটো আনি অলপমান ৰেকৰ্ড কৰি ল'লোঁ আৰু আনফালে এয়া আজি ৰাতিপুৱাই দেখিছে ৰুটি মঠিছোঁ আটা মঠিছোঁ ইয়াতে আজোৱাৰ দিছোঁ আৰু নৰ্মেল আৰু যেনেকৈ আটা আমি মঠোঁ তেনেকৈ মঠিলোঁ কাৰণ কেলে জানেনে মোৰ মানে বহুত দিনৰ পৰা মন গৈ আছিলে আগতে যে কাৰোবাৰ ঘৰত আলহী যেতিয়া ফুৰিবলৈ যাওঁ সৰু থাকোঁতে আৰু মাহঁতৰ লগত এই যে ফুলা ফুলা লুচি লগতে বনাই আলু ভাজি আৰু অমলেট এটা সেনেকৈ মানে বহুত খাবলৈ মন গৈ আছিলে আজিকালি নাজানো কাৰোবাৰ ঘৰলৈ একতো গ'লে মানে প্ৰথমতে সদায় খবৰ কৰিয়ে যোৱা হয় আৰু গ'লেও সেই লুচি আলু ভাজি সোৱাদটো নাপাওঁ সদায় তেওঁলোকে মানে কোনোবাই না চাহ কিবা কিবি কৰে জলপান আৰু নহ'লে ডাইৰেক্ট ভাত কিন্তু সেই লুচি আলু ভাজি অমলেট টৰ সোৱাদটো বহুদিনৰ পৰা মানে মোৰ মনত পৰি আছিলে সেইকাৰণে বুলি ভাবিলোঁ আজি ৰাতিপুৱা ব্ৰেকফাষ্টৰ ৰেডি কৰোঁ কাৰণ আজি হৈছে বেলজিয়ামৰ এটা আন এক্সপেক্টেড হলিডে' কাৰণ আজি আছে বেলজিয়ামৰ নেশ্যনেল ষ্ট্ৰাইক ডে' হয় বেলজিয়ামতো ষ্ট্ৰাইক কৰে অকল ইণ্ডিয়াতে নহয় আগতেতো আমি ভাবিছিলোঁ আজি তিনিবছৰ পৰা আমি ইয়াতে আছোঁ আৰু আজিলৈকে অগৰ্ন ষ্ট্ৰাইক দেখিছোঁ কিন্তু ইমান শান্তিপূৰ্ণভাৱে ষ্ট্ৰাইক কৰে তেওঁলোকে জানেনে প্ৰায় এসপ্তাহমানৰ আগতে সকলোফালে ন'টিছ লগাই দিয়ে যে আমুক তাৰিখে যেনেকৈ ধৰক আজি তেৰ তাৰিখে তেৰ তাৰিখে মানে ফেব্ৰুৱাৰী তেৰ তাৰিখে নেশ্যনেল ষ্ট্ৰাইক হ'ব বাছ মেট্ৰ' ট্ৰেইন ট্ৰাম সকলোবোৰ বন্ধ থাকিব অঁ আজিলৈকে কিন্তু ট্ৰেইন বন্ধ হোৱা দেখা নাছিলোঁ কিন্তু এইবাৰ ফাৰ্ষ্ট টাইম মই ট্ৰেইনো বন্ধ হোৱা দেখিছোঁ আনকি কি জানেনে এইবাৰ ফ্লাইটো বন্ধ হৈ গ'ল আচৰিত নহয়নে বাৰু কাৰণ বাকীবোৰ মানুহ যদি গৈ পাবগৈ নোৱাৰে তেনেহ'লে ফ্লাইটখনতো চলিব নোৱাৰিব সেইকাৰণে চাগে মে বি আৰু মই কৈছিলোঁ এসপ্তাহ আগৰ পৰাই সকলোফালে ন'টিছ চলি থাকে যে আজি বন্ধ হ'ব আমুক তাৰিখে বন্ধ হ'ব আপোনালোকে নিজৰ নিজৰ মতে সকলোখিনি সুবিধামতে কৰি ল'ব কাৰণ পাব্লিক ট্ৰাঞ্চপৰ্ট নিজৰ গাড়ী মানে চলাব পাৰিব ৰাস্তাত সকলোখিনি চলি থাকিব দোকান পোহাৰ অফিচ চব চলি থাকিব কিন্তু যিবোৰ গভমেণ্টৰ যে হয় বাছ মেট্ৰ' ট্ৰেইন সেইবোৰ চব বন্ধ থাকে আৰু ইতি কি কৰে জানেনে আচলতে একেবাৰে হাণ্ড্ৰেড পাৰ্চেণ্ট বন্ধও কৰি দি দিয়ে আমাৰ ইয়াত নৰ্মেলি মানে কি হয় প্ৰায় পোন্ধৰ মিনিটৰ পিছে পিছে এখন বাছ চলে কিন্তু যিদিনাখন ধৰক ষ্ট্ৰাইক হয় সেইদিনাখন সেই বাছখন প্ৰায় এক ঘণ্টাৰ মূৰত চলে সেনেকুৱা হয় মানে ফ্ৰিকুৱেঞ্চিটো কমি যায় আৰু আৰু সকলোখিনি বাছ নাম্বাৰ নচলে বা মেট্ৰ' ট্ৰেইন সকলোখিনি নচলে এটা লাইনৰ ধৰক অকল এখন বাছ চলিব এটা নাম্বাৰৰ বাকীখিনি বন্ধ থাকিব সেই সেনেকুৱা হয় মানে নৰ্মেলি জনসাধাৰণ আমাৰ নিচিনা মানুহবোৰৰ কোনো ধৰণৰ একো প্ৰব্লেম নহয় আৰু তাকে এয়া এইবাৰ নেশ্যনেল ষ্ট্ৰাইকটো আমি লুচি পুৰি খাই ঘৰতে মানিলোঁ কাৰণ যিহেতু আজি অফিচ যোৱা নাই আৰু পাহিটো স্কুল গ'ল বাৰু তাইতো স্কুল ওচৰতে যে খোজকাঢ়ি যাব পাৰে সেইকাৰণে আজি বোলো ভাবিলোঁ ৰাতিপুৱাই এয়া তিনিওজনৰ কাৰণে ফুলা ফুলা লুচি আলু ভাজি বনাওঁ নিজৰ পুৰণা দিন কিছুমান ভাল লগা মুহূৰ্ত কিছুমান মনত পেলাওঁ আৰু আজি বেলজিয়ামৰ নেশ্যনেল ষ্ট্ৰাইক চেলিব্ৰেট কৰোঁ এনেকুৱাই আছিলে বেলজিয়ামৰ নেশ্যনেল ষ্ট্ৰাইক দেখিছেনে কিমান শান্তিপূৰ্ণভাৱে হয় মানে গ গভমেণ্টৰ সকলোখিনি বন্ধ থাকে ট্ৰাঞ্চপৰ্টেশ্যন কিন্তু বাকী চব খোলা থাকে কাৰো একো প্ৰব্লেম নহয় আমাৰ ইণ্ডিয়াটো যদি এনেকুৱা হ'লহেঁতেন শান্তিপূৰ্ণভাৱে তেনেহ'লে একো চাগৈ প্ৰব্লেমেই নহ'লহেঁতেন মই ভাবোঁ আৰু সেনেকৈ তেন্তে আজি হ'ব এনেকৈ সৰু সুৰা এটা ভিডিঅ' কৰিলোঁ আৰু আৰু কিছুমান কথা আপোনালোকক ক'লোঁ তেন্তে অন্য এটা ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম তেতিয়ালৈকে সকলো সুস্থ থাকক বাই বাই